নমস্কাৰ সৰ্বদসকল আৰু মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল। মই প্ৰিয়ংকাই মোৰ ইউটিউব চেনেল প্ৰিয়ংকা ক্ৰিয়েটিভছ ডিএলএমৰ আন এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিসকলে মোৰ ভিডিঅ' চাই ভাল পায় তেখেতলোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ এটা লাইক আৰু এটা কমেণ্টে মোক নতুন ভিডিঅ' বনোৱাত উৎসাহিত কৰে। ব্ৰহ্মপুত্ৰ নৈৰ উৎসৰ সন্দৰ্ভত অনেক কিংবদন্তি আছে। অনুসন্ধানৰ তথ্য মতে তিব্বতৰ কৈলাশ পৰ্বতৰ ওচৰৰ তামচুক খাম্বালা চুৰটেন নামৰ ঠাইখনৰ চেমা ইয়ংডং নামৰ হিমবাহটি হ'ল ব্ৰহ্মপুত্ৰ নৈৰ উৎস। এই স্থানৰ উচ্চতা সাগৰ পৃষ্ঠৰ পৰা ৫,১৫০ মিটাৰ। উৎসৰ পৰা নৈখনে উত্তৰৰ মালভূমি আৰু দক্ষিণে অৱস্থিত হিমালয় পৰ্বতৰ মাজেৰে পূব দিশে প্ৰায় ১৭০০ কিলোমিটাৰ দূৰত্ব বৈ আহিছে। এই অংশত নৈখনৰ স্থানীয় নাম চাংপু। ইয়াৰ পিছত নৈখনে নামচা বাবৰাক সিংগৰ ওপৰত দক্ষিণ পশ্চিম ঘূৰি অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰে। একে দিশেৰে কিছুদূৰ বৈ অহাৰ পিছত ই পুনৰ দক্ষিণ দিশে গতি কৰি পাছিঘাটৰ ওচৰৰ সমতলত প্ৰৱেশ কৰে। অৰুণাচল প্ৰদেশৰ ওপৰ অংশত নৈখনৰ স্থানীয় নাম চিয়াং। চীনৰ পে নামৰ ঠাইৰ পৰা পাছিঘাটলৈ এই পথছোৱাত নৈখনে সুউচ্চ হিমালয় পৰ্বত পাৰ হৈ আহে। এই অংশত নৈখনে থিয় ঢালেৰে বৈ আহিব লগা হোৱা হেতুকে নদীৰ তলত খনন অধিক হয়। সেয়েহে এই অংশত নদীৰ গতিপথৰ আকৃতি ইংৰাজী ভি আখৰটোৰ দৰে হয়। তদুপৰি ঠায়ে ঠায়ে নদী তলৰ গভীৰতা বহু বেছি হৈ গিৰিখাতৰো ৰূপ লৈছে। পাৰ্বত্য অঞ্চলৰ থিয় ঢালেৰে বৈ অহা সোঁতে গতিপথত থকা শিল, বালি, মাটি আদি খহাই তললৈ কঢ়িয়াই আনে। ব্ৰহ্মপুত্ৰৰ উৎসৰ পৰা মোহনালৈকে দৈৰ্ঘ্য প্ৰায় ২,৯০৬ কিলোমিটাৰ। ব্ৰহ্মপুত্ৰক বিভিন্ন অংশত বিভিন্ন নামেৰে জনা যায়। অসম অংশৰ প্ৰাচীন নাম লোহিত। ব্ৰহ্মপুত্ৰ হৈছে ভাৰতৰ ভিতৰতে একমাত্ৰ পুৰুষ নদী। ইয়াৰ শেষ স্থান হৈছে বংগোপসাগৰ। ব্ৰহ্মপুত্ৰৰ ওপৰত থকা দলংসমূহ হ'ল নৰনাৰায়ণ সেতু, কলীয়া ভোমোৰা সেতু, বগীবিল, ভূপেন হাজৰিকা সেতু, শৰাইঘাট দলং, নতুন শৰাইঘাট দলং, ধুবুৰী ফুলবাৰী দলং। ব্ৰহ্মপুত্ৰৰ সৈতে অসমৰ এক ঘনিষ্ঠ সম্পৰ্ক আছে। অসমীয়া জীৱন আৰু সমাজৰ ওপৰত ব্ৰহ্মপুত্ৰৰ প্ৰভাৱ সদূৰ প্ৰসাৰী। অতি প্ৰাচীন কালতেই ইয়াৰ পাৰত প্ৰাগজ্যোতিষপুৰ, শোণিতপুৰ, ধুবুৰী আদি নগৰ গঢ়ি উঠিছিল। প্ৰাচীন কালৰে পৰাই ই অসমৰ এটা প্ৰধান জলপথ। পৃথিৱীৰ আটাইতকৈ বৃহত্তম আৰু ক্ষুদ্ৰতম নদী দ্বীপ ক্ৰমে মাজুলী আৰু উমানন্দ ইয়াতে অৱস্থিত। ব্ৰহ্মপুত্ৰক কেন্দ্ৰ কৰি আমাৰ সভ্যতা সংস্কৃতি গঢ় লৈ উঠিছে। শিল্পীৰ কণ্ঠত ব্ৰহ্মপুত্ৰৰ মাহাত্ম্য এনেদৰে ফুটি উঠিছে। মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ, কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ। ব্ৰহ্মপুত্ৰৰ উপনদীসমূহ হৈছে সোৱণশিৰি, কপিলী, দিচাং, দিখৌ, দিহিং, দিবং, ভোগদৈ, ভৰলী, মানা,